Big breaking or hoite studio at Mapapori. Difulai aji Kendra Montri Pratima Bhoumik BJP dolor karjokorta hokolor hoite alap alochonat milito hobo Kendra Montri goraki. Homagoto Lokosobha nirbachonot titiyo barar babe Narendra Modi Pradhan Montri ahonot otishito korar swarthot Difu bhromon koreche Montri goraki. Difu Lokosobha somosti BJP party Amar Singh Tisok bipul bhutot joy jukto korar lokkhore Bharatiya Janata party jila karjaloy doliyo neta kormira alochonat milito hobo Montri Bhoumik. Punor bar ekhinte ullekh korisu je aji Difu uposthit Montri Pratima Bhoumik aru BJP Kendra Montri goraki tat uposthit hobo aru BJP dolor karjokorta hokolor hoite eta alochonat milito hobo homagoto Lokosobha nirbachonot titiyo barar babe Narendra Modi Pradhan Montri ahonot otishito korar swarthot Difu bhromon koreche Montri goraki. Difu Lokosobha somosti BJP party Amar Singh Tisok bipul bhutot joy jukto korar lokkhore Bharatiya Janata party jila karjaloy doliyo neta kormire alochonat milito hobo Montri Bhoumik. আজি রাজ্যৰ ছখন জিলাত মুখ্যমন্ত্রী বিকাশৰ যাত্ৰা আজি বঙাইগাঁও বজালি জৰহাট দৰং সিৰাং আৰু মৰিগাঁও প্ৰায় 2459 কোটি টকা ব্যয়ৰে বহুকেইটা প্ৰকল্পৰ মুকলি আধাৰশিলা তথা ভূমি পূজন অনুষ্ঠানত ভাগ লব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ লগতে ভিন ভিন জিলাত কেবা গৰাকীও মন্ত্ৰীয়ে ভাগ লব বঙাইগাঁও মুখ্যমন্ত্রী গৰাকী 171 কোটি টকা প্ৰকল্পৰ উদ্বোধন তথা আধাৰশিলা স্থাপন কৰিব ইয়াৰ ভিতৰত আছে 21 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰিবলগীয়া খিতাপ নিয়ন্ত্ৰিত প্ৰেক্ষাগৃহৰ ভূমি পূজন ইয়াৰ উপৰি বঙাইগাঁওৰ 150 কোটি ব্যয়ৰে 24টা প্ৰকল্পৰ ভূমি পূজন কৰিব আনহাতে বজালি হাইপর প্রকল্প বজালি পহুমরা নয় 25 কোটি টাকা ব্যয়ের জিও বেগর জড়িয়ে মথাউরির মজবুতকরণ বান প্রতিরোধক মথাউরি আধারশিলা স্থাপন করব এই দুটা প্রকল্পর ব্যয় 148 কোটি টাকা হব মুখ্যমন্ত্রী এই কেটা প্রকল্পর শিলান্যাসত থকার লগতে আজি দিনটোতে আন কেইখন জেলা আন কেইবাগৰাকী মন্ত্রী উপস্থিতিত কেইবাটাও প্রকল্প মুকলি তথা ভূমি পূজন অনুষ্ঠান সম্পন্ন হব যোরহাটত ঘাইপথ প্রকল্পর ভূমি পূজন নিমাতি টার্মিনেল আর নদী মাতৃক আন্তঃগাঁথনি ভূমি পূজন আর কাকডুঙার পৰা দেবেরা পাৰলৈ পথৰ উন্নয়ন আর উন্নীতকরণ প্রকল্পৰ ভূমি পূজনত মন্ত্রী অজন্তা নিয়োগে ভাগ লব যোরহাট জেলাত হবলগীয়া এই প্রকল্পৰ মুঠ প্রকল্প ব্যয় 1067 কোটি টকা মঙ্গলদৈৰ পৰা ৰঙিয়ালৈ 157 কোটি টকা ব্যয়ৰে নিৰ্মাণ হবলগীয়া পথৰ উন্নয়নৰ ভূমি পূজনত ভাগ লব মন্ত্রী চন্দ্ৰমোহন পাটোৱাৰীয়ে চিৰাঙত উৰখাও গৌৰা ব্ৰহ্মই মুকলি কৰিব 110 কোটি টকাৰ প্ৰকল্প ইয়াৰ ভিতৰত আছে পানবাৰী চৰকাৰী আদৰ্শ স্নাতক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন আনহাতে মৰিগাঁও 248 কোটি টকা ব্যয়ৰে হবলগীয়া খহনীয়া প্ৰতিৰোধক ব্যৱস্থাৰ আধাৰশিলা স্থাপন কৰিব মন্ত্ৰী কেশৱ মহন্তই মহানগৰীত ভয়ংকৰ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই এবিচি পইণ্টত ডিভাইডাৰত খুন্দামাৰি দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন এক্সেণ্ট বাহন ভাঙি চুৰমাৰ হৈ যায় দুৰ্ঘটনাগ্ৰস্ত বাহনখন দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বাহনখনৰ চালকক জি এম চি এইচত ভৰ্তি কৰোৱা হয় বাহনখনত থকা আন দুজন লোকো আঘাতপ্ৰাপ্ত হৈছে পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো যে নিশা মহানগৰীত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এবিচি পইণ্টত ডিভাইডাৰত খুন্দামাৰি দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন এক্সেণ্ট বাহন ভাঙি চুৰমাৰ হৈ গৈছে বাহনখনৰ সন্মুখভাগ দেখিলে বুজিব পাৰি যে কিমান ডাঙৰ এটা দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বাহনখনৰ চালক তেওঁক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে আন দুজন লোকো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে নিউজ 18ৰ হাতত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী বিজেপিয়ে 11টা সমষ্টি প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে যদিও কংগ্ৰেছে এতিয়ালৈকে আনুষ্ঠানিকভাৱে তালিকা প্ৰকাশ নাই কৰা 7, 8, আৰু 9 মাৰ্চত দিল্লীত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকতে চূড়ান্ত কৰা হ'ব কংগ্ৰেছৰ তালিকা নিউজ 18ৰ হাতত পৰা কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তালিকা অনুসৰি যোৰহাটত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হৈছে গৌৰৱ গগৈ কাজিৰঙাত ৰোজলিনা তিৰ্কী নগাঁৱত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হৈছে প্ৰদ্যুৎ বৰদলৈ ধুবুৰীত ৰকিবুল হুছেইন দৰং ওদালগুৰিত মাধৱ ৰাজবংশী শিলচৰত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী নৈৰিতা জয়শুক্লা কৰিমগঞ্জত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰী ডিফুত জয়ৰাম ইংলেং গুৱাহাটীত সম্ভাব্য প্ৰাৰ্থী হৈছে মীৰা বৰঠাকুৰ শোণিতপুৰত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হৈছে প্ৰেমলাল গঞ্জু কোকৰাঝাৰত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হৈছে প্ৰবীণ বড়ো ডিব্ৰুগড়ত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ বৰপেটাত চি পি আই এমৰ সম্ভাব্য প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ লক্ষীমপুৰত এজেপিৰ সম্ভাব্য প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ যিহেতু লুৰিণজ্যোতি গগৈ প্ৰথমতে ডিব্ৰুগড়ত চৰ্চা চলি আছিল এতিয়া শেহতীয়াকৈ লক্ষীমপুৰত তেওঁৰ সম্ভাব্য প্ৰাৰ্থী হিচাপে কোৱা হৈছে যদি তেওঁ লক্ষীমপুৰৰ পৰা খেলে তেতিয়াহ'লে তেওঁৰ বিপৰীতে থাকিব প্ৰদান বৰুৱা আৰু প্ৰদান বৰুৱা এগৰাকী শক্তিশালী নেতা গতিকে তেনে ক্ষেত্ৰত লুৰিণৰ বাবে হৈ পৰিব এটা প্ৰত্যাহ্বান আৰু আনহাতে মনোৰঞ্জন তালুকদাৰৰ কথা কৈছোঁ আমি যদি মনোৰঞ্জন তালুকদাৰ হয় ইফালে থাকিব ফণীভূষণ চৌধুৰী তাৰ উপৰি ডিব্ৰুগড়ত এতিয়া আপৰ প্ৰাৰ্থীগৰাকীক দিয়া হৈছে অৰ্থাৎ মনোজ ধানোৱাৰক দিয়া হৈছে য'ত নেকি লুৰিণজ্যোতি গগৈৰ নাম আছিলে কোকৰাঝাৰত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী প্ৰবীণ বড়ো ঠিক তেনেধৰণে শোণিতপুৰত হৈছে প্ৰেমলাল গঞ্জু গুৱাহাটীত
প্রার্থী হব মীরা বৰঠাকুৰ আৰু ইতিমধ্যে আগৰে পৰা এটা চৰ্চিত নাম হৈ আছিল মীরা বৰঠাকুৰ ঠিক তেনেধৰণে কাৰ্বি আংলঙত অৰ্থাৎ ডিফুট হব জয়ৰাম ইংলেং জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে নিউজ ৰুমৰ পৰা আমি পোনপটীয়াকৈ জানি বিজু অৱশেষত এখন সম্ভাব্য প্ৰাৰ্থী তালিকাৰ কথা কোৱা হৈছে কিন্তু যিখন সম্ভাব্য তালিকা বিজু হাতত আহি পৰিছে সেইখন প্ৰথমৰ পৰা চৰ্চিত তালিকাখনেই আছিলে মাথো তাত লুৰিণজ্যোতি গগৈ অলপমান ইফাল সিফাল হৈছে আমি গোটেইখিনি কথা সামৰি আপোনাৰ পৰা জানিম হয় গোটেই বিষয়টো চৰ্চাত আছিল আচলতে ৰকিবুল হুছেইনক ধুবুৰীত প্ৰক্ষেপ কৰিব বিচাৰিছিল তাৰপাছত নামনি অসমৰ বহুকেইগৰাকী কংগ্ৰেছৰ সংখ্যালঘু বিধায়কে তেওঁক প্ৰতিবাদ কৰিছিল যে তাত যদি স্থায়ী প্ৰাৰ্থীগৰাকী নিদিয়ে স্থায়ী এগৰাকী প্ৰাৰ্থী ধুবুৰী সমষ্টিত নিদিয়ে তেতিয়াহ'লে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব আৰু তেওঁলোকে দল ত্যাগ কৰাৰ এটা ভাবুকি প্ৰদান কৰিছিল আৰু তাৰ ফলশ্ৰুতিত ৰকিবুল হুছেইনক পুনৰ তাত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা যাবনে নাই সেই লৈ পেলাই দলৰ মজিয়াত আৰু হাইকমাণ্ডৰ লগত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা যোগাযোগ কৰা হৈছিল আৰু বিস্তৃত আলোচনা চলিছিল এই বিষয় লৈ পেলাই কংগ্ৰেছৰ আভ্যন্তৰত বহুখিনি তৰ্ক বিতৰ্ক বাক বিতণ্ডাৰ সৃষ্টি হৈছিল বুলি আমাৰ তথ্য আছিল আৰু সময়ে সময়ে আমি খবৰসমূহ ৰাইজক জনাই আছিলোঁ কিন্তু এতিয়া কথা হ'ল যে কংগ্ৰেছ শাসকীয় বিজেপিৰ তৰফৰ পৰা প্ৰথমখন তালিকা ইতিমধ্যে প্ৰকাশ হ'ল 195গৰাকী প্ৰাৰ্থীৰ তালিকা ঘোষণা হ'ল অসমৰ 11টা সমষ্টিৰ প্ৰাৰ্থী তালিকা তাৰ লগত সংলগ্ন হ'ল এতিয়া কংগ্ৰেছে কেতিয়া দিব কেতিয়া চূড়ান্ত কৰিব এই বিষয় লৈ চৰ্চা চলি থকাৰ মাজতে 7ৰ পৰা 9 মাৰ্চলৈকে কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব AICCৰ মুখ্য কাৰ্যালয়ত নতুন দিল্লীৰ বাহিৰত ন্যায় যাত্ৰাত ব্যস্ত হৈ আছে ৰাহুল গান্ধী তেওঁ নতুন দিল্লীলৈ উভতি অহাৰ পাছতেই এই বৈঠকখন অনুষ্ঠিত হ'ব 7 মাৰ্চৰ বিয়লি ভাগৰ পৰা আৰম্ভ হ'ব এই বৈঠক আৰু তাতে সমগ্ৰ দেশত কংগ্ৰেছে কোনটো সমষ্টি ৰাখি গৌৰৱ গগৈ কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কি কৈছিলে আমি এবাৰ আগবঢ়াই ল'ব বিচাৰিছো আপুনি যাৰ নাম কৈছে এইবিলাক নাম আমি টেনশ্যনে লোৱা নাই আমি চিন্তাও কৰা নাই এইবিলাক আমি এইবিলাক আপোনালোকৰ টিভি ষ্টুডিঅ'ৰ নাম হয় মানুহৰ মাজৰ নাম নহয় চাওক 3টা অসমত সমষ্টি আছে সেইকেইটাক বাদ দি য'তে যাব বিজেপিৰ হাতত 3 লাখ ভোটত হাৰিব 3টা সমষ্টিত গ'লে প্ৰতিদ্বন্দ্বিতা হ'ব জিকিবও পাৰে মই নাজানো কোনোবাই যদি কোনোবা ছিটৰ পৰা যাবই খুজিছে সেই 3টাৰ ভিতৰত যাওক নহ'লে ডিব্ৰুগড় লখিমপুৰ কৰি একো লাভ নহ'ব মাৰ্জিন একেই থাকিব কিন্তু যদি যাবই খুজিছে সেই 3টা সমষ্টিত কংগ্ৰেছৰ লগত বাৰ্গেন কৰি লৈ লওক তেতিয়া কিবা এটা লাভ হ'ব বিজু আপোনাৰ ওচৰলৈ আহিছোঁ গৌৰৱ গগৈ প্ৰসংগ ওলাইছে যেতিয়া এতিয়া আপুনি যদি চাই যে প্ৰথমতে আমাৰ নগাঁৱৰ প্ৰথম কথাটোৱে ওলাইছিলে নগাঁৱৰ কথা যে নগাঁৱত কি হ'ব নগাঁৱত ৰকিবুল হুছেইনৰ কথা ওলাইছিলে প্ৰদ্যুৎ বৰদলৈৰ কথা গৌৰৱ গগৈৰ কথা গৌৰৱ গগৈ যিহেতু কোৱা হৈছিলে যে তেওঁলোকৰ শীৰ্ষ নেতাসকলে বিচাৰিছে তেওঁলোকৰ হাইকমাণ্ডে বিচাৰিছে এতিয়া আকৌ ক'ৰবাত নহয় ক'ৰবাত যেন গোটেই কথাখিনি এটা বেলেগ পৰ্যায়লৈ আহিলে প্ৰদ্যুৎ বৰদলৈ যেনেধৰণে নিজৰ স্থিতিত আছিলে তেওঁ নিজৰ স্থিতিতে আছে আৰু গৌৰৱ গগৈক যোৰহাটলৈ লৈ যোৱাৰ কথা আহিলে গতিকে অকণমান আমি এই নগাঁৱৰ কথাখিনি লৈ আমি আহোঁ আৰু দ্বিতীয়তে তাৰপিছত আমি ধুবুৰী প্ৰসংগলৈ আহিম কাৰণ ধুবুৰীত ইমানখিনি প্ৰতিবাদৰ পিছত ৰকিবুল হুছেইনে নিজে কৈছিলে যে তেওঁ ধুবুৰীত নেখেলিব কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে ধুবুৰীতে তেওঁৰ নাম ওলাইছে চৰ্চাত হয় আচলতে কংগ্ৰেছৰ বিগত লোকসভা নিৰ্বাচনত 3গৰাকী প্ৰাৰ্থী জয়ী হৈ গৈছে আব্দুল খালেক বৰপেটা সমষ্টিৰ পৰা কলিয়াবৰৰ পৰা গৌৰৱ গগৈ নগাঁৱৰ পৰা প্ৰদ্যুৎ বৰদলৈ এই 3গৰাকী সাংসদ লোকসভালৈ মজিয়ালৈ যাবলৈ সক্ষম হৈছিল আৰু এই 2024ৰ 18 সংখ্যক লোকসভা নিৰ্বাচনত কিন্তু এই 3গৰাকী সাংসদক পুনৰবাৰ টিকট কোনটো সমষ্টিত প্ৰক্ষেপ কৰিব সেই লৈ পেলাই কংগ্ৰেছৰ ভিতৰ চৰাতে চৰম বিশৃংখলতাৰ পৰিৱেশৰ সূচনা হৈছিল সমষ্টি পুনৰ নিৰ্ধাৰণ হৈ গ'ল সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পাছত গৌৰৱ গগৈয়ে বৰ্তমানৰ যিটো কাজিৰঙা লোকসভা সমষ্টি সেই সমষ্টিটোত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাই তাৰ সলনি তেওঁ বিচাৰিছিল নগাঁও সমষ্টি কিন্তু নগাঁও সমষ্টিটোত সাংসদ হিচাপে চিটিং এম পি হিচাপে আছেই প্ৰদ্যুৎ বৰদলৈ প্ৰদ্যুৎ বৰদলৈও তেওঁ সেই সমষ্টিটো এৰি দিব বিচৰা নাই এনেধৰণৰ যিখিনি তেওঁলোকৰ মাজত খামখিয়ালি আৰু ইফালে বৰপেটা সমষ্টিটোত আব্দুল খালেকৰ যিখিনি তেওঁ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত যিখিনি জনবিন্যাস সলনি হৈ গ'ল তাৰ ফলশ্ৰুতিত তেওঁ আচলতে কোনটো সমষ্টিত প্ৰাৰ্থিত্ব বিচাৰিব সেই লৈও দুধুৰ মুধুৰত পৰিছিল তেওঁ ধুবুৰীতে বিচাৰিব নে বৰপেটাতে বিচাৰিব নে আচলতে ক'ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁ আবেদন পত্ৰতেই তেওঁ কোনো সমষ্টিৰ নামেই উল্লেখ নকৰিল এনেধৰণৰ এটা পৰিৱেশৰ সূচনা হ'ল কংগ্ৰেছৰ ভিতৰচোৱাত আৰু এতিয়া কথা হ'ল সৰ্বশেষত যিখিনি প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা যি পৰ্যবেক্ষণ কৰা হ'ল হাইকমাণ্ডৰ তৰফৰ পৰা যি পৰ্যবেক্ষণ কৰা হ'ল দুটাকৈ ছাৰ্ভে কৰা হ'ল প্ৰতিটো সমষ্টিত তাৰ পাছতে এখন তালিকা শ্বৰ্টলিষ্ট কৰা হৈছে যে এই কেইজনক এইকেইটা সমষ্টিতে দিয়া হ'ব গৌৰৱ গগৈক পুনৰ যোৰহাটলৈকে লৈ যোৱা হ'ল ৰোজনাটিক কাজিৰঙাত দিয়া হ'ল নগাঁৱত চিটিং এম পিগৰাকীকে ৰখা হ'ল প্ৰদ্যুৎ বৰদলৈ আৰু আব্দুল খালেকৰ নাম
এই মুহূৰ্তলৈকে চৰ্চাত অহা নাই তেওঁ ক'ত কোনটো সমষ্টিত প্ৰাৰ্থী দিব কিন্তু ৰকিবুল হুছেইনক কিন্তু ধুবুৰী সমষ্টিলৈকে লৈ যোৱা হৈছে আৰু এইখিনি গোটেই কথাখিনি আচলতে ধুঁৱলি কুঁৱলীৰ মাজত এতিয়াও আছে এইখিনি সম্ভাব্য প্ৰাৰ্থী আমাৰ হাতত যিখিনি চৰ্চৰ পৰা ধুঁৱলি কুঁৱলীৰ মাজত থাকিলেও বা সম্ভাব্য প্ৰাৰ্থীৰ তালিকাত থাকিলেও ইয়াৰ বাহিৰে কিন্তু তেওঁলোকৰ উপায়ো নাই এই তালিকাখনৰ বাহিৰে আপুনি যদি ভালকৈ চাই তেতিয়া তেওঁলোকে তাত আৰু বিশেষ এটা সাল সলনি কৰিব লগা পৰ্যায় তাত নাই কাৰণ চিটিং এম পি হিচাপে প্ৰদ্যুৎ বৰদলৈ তাৰ পৰা তেওঁ যি ধৰণে আছে তাত আকৌ এবাৰ খুব আকৌ এবাৰ কাৰণ ইয়াৰ কেইদিনমানৰ পূৰ্বে যিহেতু এই এনেকুৱা এখন তালিকা প্ৰথমতে তেওঁলোকে উলিয়াইছিলে বা সেয়া তেওঁলোকৰ মতে মিডিয়াৰ সৃষ্টি বাৰু যিয়ে নহওক তাৰপিছতে খহিবলৈ আৰম্ভ কৰিছিলে গতিকে আজিৰ তাৰিখত তেওঁলোকৰ হাতত জানো কিবা উপায় আছে এইখন তালিকাৰ বাহিৰেও হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিখিনি কথা কৈছে সেই কথাখিনিক লৈ ৰাজনৈতিক বিশ্লেষকসকলে বিভিন্ন মন্তব্য কৰি আছে বা বিভিন্ন চৰ্চাও হৈ আছে তেওঁ আচলতে যিখিনি কথা কৈ আহিছিল সেইখিনিয়ে হৈ আছে আৰু ইনভেষ্ট কৰাৰ কথা কৈছিল যে কংগ্ৰেছৰ ভিতৰচোৱাত আৰু সেইসকলক প্ৰয়োজন সাপেক্ষে তেওঁ লৈও আনি আছে সেইটো স্পষ্ট সেইটোত আৰু লোকঢাক কৰাৰ কোনো কথা নাহে আৰু এনে প্ৰেক্ষাপটত লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত তেওঁলোকৰ আৰু কিমান কেইগৰাকী বিধায়ক বা জ্যেষ্ঠ নেতাই দল ত্যাগ কৰিব সেইটো লৈহে এতিয়া সৰব চৰ্চা সৰব চৰ্চা হৈ আছে বিজু ধন্যবাদ জনাইছোঁ আপোনাক আৰু এনেধৰণে ৰাজনৈতিক প্ৰেক্ষাপটৰ প্ৰতিটো আপডেট আমি আপোনালোকক দি যাম এই মুহূৰ্তত আমি আৰু এটা কথা ক'বলৈ ওলাইছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে যিধৰণে গৌৰৱ গগৈ কটাক্ষ কৰিলে ঠিক তেনেধৰণে পৰামৰ্শ দিলে নাম নোলোৱাকৈ লুৰিণজ্যোতি গগৈকো অসমত তিনিটা বিশেষ সমষ্টি আছে ডিব্ৰুগড় বা লখিমপুৰ কৰি লাভ নাই যায় যদি সেই তিনিটা সমষ্টিলৈ যাওক তেতিয়াহে কিবা এটা লাভ হ'ব বিৰোধীৰ যিবিলাক প্ৰাৰ্থীৰ নাম ওলাইছে সেইবিলাকৰ নাম অসমৰ মানুহে নাজানে বুলিও কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে তিনিটা অসমত সমষ্টি আছে সেইকেইটাক বাদ দি য'তে যাব বিজেপিৰ হাতত 3,00,000 ভোটত হাৰিব তিনিটা সমষ্টিত গ'লে প্ৰতিদ্বন্দ্বিতা হ'ব জিকিব পাৰে মই নাজানো কোনোবাই যদি কোনোবা ছিটৰ পৰা যাবই খুজিছে সেই তিনিটাৰ ভিতৰত যাওক নহ'লে ডিব্ৰুগড় লখিমপুৰ কৰি একো লাভ নহ'ব মাৰ্জিন একেই থাকিব কিন্তু যদি যাবই খুজিছে সেই তিনিটা সমষ্টিত কংগ্ৰেছৰ লগত বাৰ্গেন কৰি লৈ লওক তেতিয়া কিবা এটা লাভ হ'ব তিনিটা অসমত সমষ্টি আছে সেইকেইটাক বাদ দি য'তে যাব বিজেপিৰ হাতত 3,00,000 ভোটত হাৰিব তিনিটা সমষ্টিত গ'লে প্ৰতিদ্বন্দ্বিতা হ'ব জিকিবও পাৰে মই নাজানো কোনোবাই যদি কোনোবা ছিটৰ পৰা যাবই খুজিছে সেই তিনিটাৰ ভিতৰত যাওক নহ'লে ডিব্ৰুগড় লখিমপুৰ কৰি একো লাভ নহ'ব মাৰ্জিন একেই থাকিব কিন্তু যদি যাবই খুজিছে সেই তিনিটা সমষ্টিত কংগ্ৰেছৰ লগত বাৰ্গেন কৰি লৈ লওক তেতিয়া কিবা এটা লাভ হ'ব বিজু আকৌ আছে আমাৰ সৈতে বিজু এ আই ডি এফৰ প্ৰসংগ আমাৰ অকণমান ক'ৰবাত আলোচনা কৰিবলৈ ৰৈ গৈছে কাৰণ তেওঁলোকে কালি যি তিনিগৰাকীৰ নাম ইতিমধ্যে কৈছে সেয়া বিজেপিৰ বাবে সুবিধাজনক হ'ব নেকি হয় এই বিষয়টো লৈ পেলাই অসমৰ ৰাজনীতিৰ প্ৰেক্ষাপটত এটা জটিল বিষয় আচলতে বিভিন্ন পক্ষই কৈ থাকে যে আচলতে কংগ্ৰেছৰ লগত এ আই ডি এফৰ যি সম্পৰ্ক সেই সম্পৰ্কৰ বিপৰীতে কৈ থকা হয় যে কংগ্ৰেছৰ তৰফৰ পৰা দাবী কৰি থকা হয় যে আচলতে এ আই ডি এফ দলটো আচলতে বিজেপি এটা বি টিম বুলি পেলাই কৈ থকা হয় এনে প্ৰেক্ষাপটত তেওঁলোকৰ মাজত এই দুয়োটা শক্তিশালী বিৰোধী দল কংগ্ৰেছ আৰু এ আই ডি এফ তেওঁলোকৰ মাজত কিন্তু লোকসভা নিৰ্বাচনৰ পূৰ্বে কোনো কাৰণত এই মুহূৰ্তলৈকে বুজাবুজি নহ'ল আৰু বিৰোধী ঐক্য মঞ্চৰ তেওঁলোক অংশীদাৰ নহ'ল অংশীদাৰ কৰি লোৱা নহ'ল এনে প্ৰেক্ষাপটত আচলতে কংগ্ৰেছে যিখিনি প্ৰাৰ্থী সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব তাতো যদি এ আই ডি এফে প্ৰাৰ্থী প্ৰক্ষেপ কৰে ঠিক একেদৰে নগাঁও তেওঁলোকৰ এগৰাকী শক্তিশালী প্ৰাৰ্থী হিচাপে এ আই ডি এফৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা হৈছে জ্যেষ্ঠ বিধায়ক আমিনুল ইছলামক আৰু ধুবুৰীততো শক্তিশালী আজমল আছেই তাত আৰু যদি কংগ্ৰেছে প্ৰবীণ বড়োক প্ৰক্ষেপ কৰে তেতিয়াহ'লে বিজে জি পিৰ তৰফৰ পৰা যিগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰা হ'ব জাভেদ ইছলামক তেতিয়াহ'লে দুই সংখ্যালঘু নেতা মাজত যেতিয়া দুইটা ফৈদৰ মাজত যিহেতু কংগ্ৰেছ আৰু এ আই ডি এফৰ ভোট বিভাজন হ'ব তেতিয়াহ'লে এ জি পি মিত্ৰ দলৰ প্ৰাৰ্থীগৰাকী জয়ী হৈ যাব নেকি সেই ধৰণৰ এটা চৰ্চাও চলি আছে নগাঁৱতে যদি কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী আৰু আমিনুল ইছলামৰ মাজত প্ৰদ্যুৎ বৰদলৈ আমিনুল ইছলামৰ মাজত যদি প্ৰতিদ্বন্দ্বিতা হয় তেতিয়াহ'লে নগাঁৱত বিজেপিৰ যিগৰাকী প্ৰাৰ্থী সুৰেশ বৰা তেওঁ ওলাই যোৱাৰ পথ সুগম হ'ব নেকি এনেধৰণৰ এটা চিন্তা চৰ্চাও চলি আছে কৰিমগঞ্জতো ঠিক একেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে কংগ্ৰেছ আৰু এ আই ডি এফৰ মাজত বুজাবুজি নোহোৱা বা আসনৰ ভাগ বতৰা নোহোৱাক লৈ পেলাই বিজেপি পথ সুগম হোৱাৰ চান্সে বহুখিনি আছে ধন্যবাদ জনাইছোঁ আপোনাক গতিকে এই গোটেই কথাবোৰ বা ভোটৰ ভোট কটা বা আৰম্ভ কৰি গোটেইখিনি কথা ক'ত কেনেধৰণে কি হ'ব পাৰে
সেইখিনি কথা আচলতে আৰু বেছি এটা পৰ্যালোচনা পৰ্যায়লৈ তেতিয়া আহিব যেতিয়া এই কংগ্ৰেছৰ তালিকাখন চূড়ান্তভাৱে ঘোষণা কৰা হ'ব, চূড়ান্ত তালিকাখন ঘোষণা কৰা হ'ব বিৰোধীৰ বিশেষকৈ, কাৰণ আমি লুৰিণজ্যোতিৰ প্ৰসংগ যিহেতু বাৰম্বাৰ আহি আছে, গতিকে পুনৰবাৰ আমি এই সাম্ভাব্য তালিকাখনৰ কথা কৈছোঁ, যিখন তালিকা সাম্ভাব্য বুলি পূৰ্বতেও চৰ্চাত আছিল আৰু সেই তালিকাখনে পুনৰবাৰ চৰ্চাত আহিছে। এই তালিকাখন লৈয়ে যিহেতু ধুবুৰীত প্ৰতিবাদ সাব্যস্ত হৈছিলে, গতিকে পুনৰ সেই একেখন তালিকাৰ কথাই আহিছে। মাথো এটা চৰ্চা ক'ৰবাত আছিল যে নগাঁৱত কাক দিয়া হ'ব, প্ৰদ্যুৎ বৰদলৈ নে গৌৰৱ গগৈ। কিন্তু কিছুদিন পূৰ্বৰে পৰা যোৰহাটত যেতিয়া গৌৰৱ গগৈ বহু বেছি সক্ৰিয় হৈ থকা দেখিবলৈ পোৱা গৈছিলে, তেতিয়া এটা চৰ্চালৈ আহিছিলে যে নহয়, গৌৰৱ গগৈ হয়তো যোৰহাটৰ পৰাই তেওঁ খেলিব আৰু প্ৰদ্যুৎ বৰদলৈ যিহেতু নিজৰ তেওঁ বাৰে বাৰে এটা কথা কৈ আছে, মই ছিটিং এম পি, গতিকে মই ইয়াৰ পৰাই থাকিম, মই নগাঁও ৰাইজৰ লগতে থাকিম, গতিকে সেয়াই দেখিবলৈ পোৱা গৈছে যাতে দলটোৰ ভিতৰত আৰু খুব অসন্তুষ্টি নহওক, সেইবাবে হয়তো এই একেখন কথা একেখন তালিকাই থাকি যাব পাৰে। সাম্ভাব্য যিখন তালিকা সেইখনে চূড়ান্ত হোৱাৰ সম্ভাৱনা আছে। নবগঠিত কাজিৰঙা লোকসভা সমষ্টিত বিজেপিয়ে কামাখ্যা প্ৰসাদ তাসাক মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ লগে লগে উৎফুল্লিত হৈ পৰিছে কলিয়াবৰ বিজেপি কৰ্মীসকল। পূৰ্বৰ কলিয়াবৰ তথা বৰ্তমানৰ কাজিৰঙা সমষ্টিত বিজেপিৰ নিজা প্ৰাৰ্থী থিয় কৰোৱাৰ বাবে দলীয় কৰ্মীসকলে দাবী জনাইছিল। দলীয় কৰ্মীৰ দাবীৰ প্ৰতি সঁহাৰি জনাই কেন্দ্ৰ নেতৃত্বই কাজিৰঙাত কামাখ্যা প্ৰসাদ তাসাৰ নাম প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পিছতে কলিয়াবৰত নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰিছে তৃণমূল কৰ্মীসকলে। অহা 8-9 মাৰ্চত কাজিৰঙাত প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীত দুয়ো দলৰ কৰ্মীসকলে একেলগে যোগদানৰ বাবেও কলিয়াবৰ আৱৰ্ত ভৱনত আলোচনাত মিলিত হৈছে কলিয়াবৰৰ অসম গণ পৰিষদ বিজেপিৰ দলীয় কৰ্মকৰ্তাসকল। মিত্ৰজোঁটৰ পৰিৱেশটো এতিয়া বৰ্তমান ভাল। ভাৰতীয় জনতা পাৰ্টীৰ মনোনীত প্ৰাৰ্থী মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাসা ডাঙৰীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। সমগ্ৰ কাজিৰঙা সমষ্টিতে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো উৎফুল্লিত, সকলো ৰাইজে মানে ব্যাপকভাৱে ভোট দিব। যিহেতুকে তেওঁ এজন সাংসদ আছিলে, ভাৰতীয় জনতা পাৰ্টী তৃণমূল পৰ্যায়ৰ পৰা তেওঁ কাম বন কৰি আহিছে আৰু তেওঁ এজন ব্যক্তিত্ব সম্পন্ন ব্যক্তি আৰু তেখেতে বিশেষকৈ দুখীয়া মানুহখিনিৰ প্ৰতি বিশেষ দৰদী আৰু সকলোৰে গণভিত্তি থকা আৰু জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে তেখেতক সকলোৱে বিচাৰিছে। সমাগত লোকসভা নিৰ্বাচনক লৈ ব্যস্ত হৈ পৰিছে বিজেপি ওদালগুৰি জিলা সমিতি। দৰং ওদালগুৰি লোকসভাৰ প্ৰাৰ্থী হিচাপে বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ লগে লগে অধিক উৎসাহী হৈ পৰিছে কৰ্মীসকল। এইবাৰ নিৰ্বাচনত দিলীপ শইকীয়াক অধিক ভোটত বিজয়ী কৰি মন্ত্ৰিত্বৰ দাবী তুলিব কৰ্মীসকলে। প্ৰতিটো মণ্ডল আৰু বুথ সমিতিৰ সদস্যসকলে ঘৰে ঘৰে গৈ ভোট ভিক্ষা কৰা আৰম্ভ কৰিছে। এইবাৰ প্ৰথমবাৰৰ বাবে ওদালগুৰি উপায়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰিব প্ৰাৰ্থীসকলে। আৰু ইতিমধ্যেই বিজেপিৰ দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে আৰু তাক লৈ ব্যস্ত হৈ পৰিছে ওদালগুৰি জিলা ভাৰতীয় জনতা পাৰ্টী। আৰু মোৰ লগত এই মুহূৰ্তত ওদালগুৰি জিলা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতিগৰাকীৰ লগতে প্ৰাক্তন এম চিলৈকে আৰম্ভ কৰি বিষয়বীয়াসকল আছে। পোনে পোনে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম, যিহেতু সন্মুখত লোকসভা নিৰ্বাচন আৰু আপোনালোকে যিহেতু আপোনালোকৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিছে দিলীপ শইকীয়াক, আপোনালোকে কিদৰে সাজু হৈছে? প্ৰথমতে নিউজ 18ক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। আমাৰ দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থিত্ব হিচাপে আমাৰ অতি জনপ্ৰিয় সাংসদ হিচাপে প্ৰাৰ্থিত্ব ভাৰতীয় জনতা পাৰ্টীয়ে পুনৰবাৰ দিলীপ শইকীয়া ডাঙৰীয়াক প্ৰদান কৰিছে, টিকেট প্ৰদান কৰিছে। ওদালগুৰিবাসী সকলোৱে উৎসাহ, নাম শুনাৰ লগে লগে আমি সকলোৱে ফূৰ্তি পাইছোঁ। আমি যদিও আগৰ পৰাই গম পাই আছিলোঁ তেওঁৰে নাম হ'ব, তথাপিও নাম ঘোষণা কৰাৰ লগে লগে আমাৰ 100% এইটো আমি ক'ব পাৰোঁ যে আমাৰ মানুহ সকলোৱে খুব ভাল পাইছে। আমাৰ দলৰ যিমান কাৰ্যকৰ্তাবিলাক আছে সকলো সেইদিনাখনে আমাৰ কাৰ্যালয়ত আহি সকলোৱে উৎসাহ প্ৰকাশ কৰিছে। আৰু সংগঠন হিচাপে আমি সকলোৱে আগৰ পৰাই সাজু হৈয়ে আছিলোঁ যে আমাৰ যোনেই কেণ্ডিডেট নাহক কিয় আমি সকলো প্ৰস্তুত, সেই হিচাপে আমি প্ৰস্তুত কৰি আছিলোঁ সংগঠন। আমি গাঁৱে গাঁৱে গৈ পেলাই আমাৰ সংগঠনটো সক্ৰিয় কৰি আছিলোঁ। আৰু প্ৰাৰ্থিত্ব যেতিয়া প্ৰদান কৰিলে আমি আকৌ বেছি উৎসাহেৰে আমি কাম কৰিবৰ কাৰণে আমি সকলোৱে আগ্ৰহ কৰিছোঁ। আৰু আমি 100% more than 100% আমি শ্বিয়'ৰ যে আমাৰ বিপুল ভোটত জয়যুক্ত কৰিব আৰু ভোটৰ মাৰ্জিন আগতকৈও অন্ততঃ আমি 10% বেছিকৈ বঢ়োৱাৰ কাৰণে আমি
সাজু হৈ আছো। বি পি এফ দলে যিহেতু প্ৰাৰ্থিত্ব 10 তাৰিখে তেওঁলোকে প্ৰদান কৰিব আৰু তেওঁলোকে যিহেতু এটা এজন ইয়াতে প্ৰাৰ্থিত্ব দিব, কিন্তু বি পি এফে তীব্ৰভাৱে আপোনালোকক যুঁজ দিবলৈ প্ৰস্তুত হৈছে, এই ক্ষেত্ৰত আপুনি কি ক'ব পাৰিবনে বি পি এফ? মই এইটোৱে ক'ব পাৰোঁ যে কোনো দলে এতিয়া বিজেপিক পৰাস্ত কৰিব নোৱাৰে। আৰু কংগ্ৰেছে বিধায়কৰ বিজেপিলৈ মুকলি সমৰ্থন। কংগ্ৰেছৰ বহিষ্কৃত বিধায়ক সিদ্দিক আহমেদে নিৰ্বাচনত সমৰ্থন জনাব বিজেপি প্ৰাৰ্থী। বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাক সমৰ্থন দিব বুলি মুকলি ঘোষণা কৰিছে দক্ষিণ কৰিমগঞ্জৰ বিধায়কগৰাকীয়ে। মুখ্যমন্ত্ৰীৰ প্ৰতি আস্থা, উন্নয়নৰ স্বাৰ্থত চৰকাৰ পক্ষৰ প্ৰাৰ্থীক জিকাব লাগিব বুলিও মন্তব্য কৰিছে বিধায়কগৰাকীয়ে। লগতে কমলাক্ষ দেৱপুৰুকাষ্ঠৰো সমৰ্থন আছে বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে। বিজেপিলৈ সংখ্যালঘু লোকৰ মানসিকতা এতিয়া সলনি হৈছে বুলি মন্তব্য কৰি এবাৰ কৃপানাথ মাল্লাক জয়ী কৰোৱাটোৱে দুয়োগৰাকী বিধায়কৰ মূল লক্ষ্য বুলি মন্তব্য কৰিলে সিদ্দিক আহমেদে। অৰ্থাৎ দলতে থাকি মুকলিক সমৰ্থন আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে বিজেপিলৈ। আৰু এয়া নতুন কথা নহয়, কিন্তু এতিয়া যেন অতি বেছি সাহসেৰে তেওঁলোক ওলাই আহিছে। আৰু বিশেষকৈ কমলাক্ষ দেৱপুৰুকাষ্ঠ পূৰ্বতে আমি কৈছোঁ, তেওঁ নিজে কৈছে যে মোক চৌকছ দিয়ক, মই একো উত্তৰ দিবলৈ নাই, যোনে যি কৰে কৰক। গতিকে তেওঁলোকে এনেধৰণে থাকিয়ে বিজেপিক মুকলি সমৰ্থন আগবঢ়াইছে। মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার উপর মানুষের ইস্তা আস্থা আর বিশ্বাস যথেষ্ট বাড়ি গেছে যে মুখ্যমন্ত্রী কাম করে, দিনে রাতে কাম করে আর উন্নয়নের স্বার্থত আমি সকলে মিলি মিলি অন্তত সরকারের পার্টিকে আমি জিকাব লাগবে। কমলাক্ষ ডাঙরিয়ায় তো একটা সমষ্টির বিধায়ক, গতিকে হিন্দু মুসলিম বৌদ্ধ কমিউনিটির মানুষ তো সাপোর্টে আছে, গতিকে নিশ্চয় যথেষ্ট সাহায্য হব। আপনার দুই বিধায়ক আছে কংগ্রেসের পর আছে, এটা আপনি কি ভাবে যে আপনার দুজনে কি মুসলিম ভোট আপনার সাহায্য করব বা দিব পারিব? ভোট কারো বান্ধা নহয়, প্রত্যেকের নিজের নিজের একটা অধিকার সাব্যস্ত নিজেই ঠিক ঠিক করব। আমি হয়তো মানুষবিলাক আমি অর্গেনাইজ করে পথটো দেখাই দিম, ভোটটো নিজের মতে মতে হব। গতিকে ইলেকশনের পিছত আপনাদের গম পাব যে কি মাইনরিটি ভোট আহিছে, কারণ মাইনরিটি মানুষের আগত বিজেপি প্রতি যে একটা মানে ভাব আসে যে মানে বহুতর অনাস্থা আছিল, ভোট দিয়ার কোনো ইচ্ছা নাছিল, কিন্তু আজিকালি বহুত সলনি হয়েছে। আজিকালি মানুষে বিচারিছে যে আমি সরকারের থাকিব লাগিব, সরকারের না থাকিলে আমার কাম নহব। আজি মানুষের কমন মানুষেরও বিভিন্ন সুবিধা আছে, আজি অরুণোদয়ের কথাই হোক বা আজি এফ আই সি কার্ডর কথাই হোক, মাইনরিটির মানুষ যথেষ্ট পাইছে, এটা নোপাতো নহয়। গতিকে এইখিনির ক্ষেত্র আর ডেভেলপমেন্টের ক্ষেত্র আমি বিচার করছি, বিচার করে আমি দেখিছো যে আমি সরকারের থাকিব লাগিব। দুদিনীয়া কার্যসূচীরে 8 মার্চত অসমলে আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী। 8 মার্চত নিশা কাজিরঙাত বিশ্রাম লব মোদী। কাজিরঙা রাষ্ট্রীয় উদ্যানত নিশা কটোয়া দেশের প্রথমগী প্রধানমন্ত্রী হব নরেন্দ্র মোদী। প্রধানমন্ত্রী হিসাবে প্রথমবার 9 মার্চত পুয়া কাজিরঙা পরিদর্শন করব মোদিয়ে। প্রধানমন্ত্রীর পরিদর্শনে কাজিরঙার মান অধিক বৃদ্ধি করব। দিনের 2 বজাত যোরহাটত লাচিত বরফুকনের প্রতিমূর্তি উন্মোচন করব। সাহসিকতার মূর্তি নাম দিয়া হয়েছে যোরহাটত নির্মাণ করা বিশাল আকারের লাচিতর প্রতিমূর্তিটোর। যোরহাটত এখন জনসভাত ভাগ লব প্রধানমন্ত্রী। তারপর পশ্চিমবঙ্গ অভিমুখে রওনা হব মোদী। প্রধানমন্ত্রী মোদীর ভ্রমণসূচীর কথা জানালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ইতিমধ্যে সকলখিনি সাজু করা হয়েছে, আমি দেখাইছো কাজিরঙাটো সকলখিনি সুন্দর করে তাত সজাই প্রায় তোলা হয়েছে। আর 8 মার্চত যেহেতু কাজিরঙাত বিশ্রাম লব প্রধানমন্ত্রীগিয়ে, কাজিরঙাত নিশা কটোয়া প্রথমগী প্রধানমন্ত্রী হব নরেন্দ্র মোদী। 9 মার্চর পর কাজিরঙা পরিদর্শন করব, 8 মার্চত থাকিব, নিশাটা কটাব, 9 মার্চত পরিদর্শন করব আর তারপরে যোরহাটলে রওনা হব। প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া 8 তারিখে কাজিরঙাত রাত্রি নিবাস করব। রাতেপা কাজিরঙা অভয়ারণ্যত যাব আর কাজিরঙাখন চাব। ভারতের মোর নলেজত মই সরপা ডাঙর হওয়া আজিলেকে কাজিরঙাত তেনেকে কোনোবা প্রধানমন্ত্রী গৈছে নে নাই যাওয়া মই চাব লাগিব, কিন্তু মোর মনত পড়া তেনেকুৱা নাই। আর কাজিরঙাত রাতে থকাও মোর মনত নাই। মোদী ডাঙরিয়ার এই ভ্রমণ অসমক পর্যটনের মানচিত্রত লৈ যোৱাত এটা মাইলের খুঁটা হব। 9 তারিখে তেখেতে বিয়লি লাচিত বরফুকনের মূর্তি, যাক আমি সাহসিকতা যেনেকে বল্লভভাই পেটেলের মূর্তিটুক স্ট্যাচু অফ লিবার্টি বুলি কয়, আমি লাচিত বরফুকনের মূর্তিটুক স্ট্যাচু অফ ভ্যালোর বুলি কৈছো, সাহসের প্রতিমূর্তি, সাহসিকতার প্রতিমূর্তি। সেই সাহসিকতার প্রতিমূর্তিটোর শুভ উদ্বোধন করে তেওঁ যোরহাটত এখন রাজহুয়া সভাত ভাগ লৈ সন্ধিয়া পশ্চিমবঙ্গলৈ উড়া মারিব।
মহানগরীত এলিভেটেড করিডর মুক্তি করে নিজে গাড়ি চলালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রী কাষত বহিল পত্নী রিণিকি ভূঁয়া শর্মা। আজি ভূতনাথের মাছ খুয়ালে মুখ্যমন্ত্রী মুক্তি করলে এলিভেটেড করিডর কালি নিশার ভাগ, ক্ষমা করব, কালি নিশার ভাগত আমি দেখাই গৈছো যে সেই সময়সাত মহানগরী এলিভেটেড করিডর মুক্তি করে নিজে বাহন চলাইছে, গাড়ি চলাইছে, চালকর আসনত বহিছে, সুবিধা আছে পত্নী রিণিকি ভূঁয়া শর্মা। আর আজি যেহেতু হাত দেখবলে পাওয়া গেছে আর মাছখোয়ালেকে, ভূতনাথের মাছখোয়ালেকে মুখ্যমন্ত্রীগিয়ে এলিভেটেড করিডর মুক্তি করলে। চলিত বর্ষের 31 ডিসেম্বর মুক্তি হব গুয়াহাটী উত্তর গুয়াহাটী সংযোগী দলং। সোমবারে ভূতনাথের মাছখোয়া ব্রহ্মপুত্রের উপরে এলিভেটেড করিডর মুক্তি করে এই ভাল খবর দিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রীগিয়ে কলে গুয়াহাটী উত্তর গুয়াহাটী দলংর 85% কাম ইতিমধ্যে সম্পূর্ণ হয়েছে। গুয়াহাটী উত্তর গুয়াহাটী সংযোগী দলংখন মুক্তি হলে গুয়াহাটী মহানগর বিকাশে পার নতুন রূপ পাব নতুন রূপ। পুনর্বার কোথাও যে দলংখন মুক্তি হওয়ার লগেলগে গুয়াহাটী মহানগর বিকাশে নতুন রূপ পাব। 31 ডিসেম্বর মুক্তি হব আর পূজা অর্চনা করে এনেধরণে মুক্তি করা হয়েছিল কালি এলিভেটেড করিডর। আমার সাংবাদিক বীরেন সিং এক প্রতিবেদন আছে। কথা পাতিম যে আকৌ আমি লাচিত ঘাটৰ পৰা শুক্লেশ্বৰ মন্দিৰৰ পিছেদি, চিফ জাষ্টিছৰ পিছেদি বা আমাৰ ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰৰ পিছেদি লৈ গৈ আমি বালভৱনত গৈ থিয় কৰাই দিব পাৰোঁ নেকি? তাতো তেনেকুৱা এটা আমি যদি কৰিব পাৰোঁ তেতিয়াহ'লে শুক্লেশ্বৰৰ পৰা উজান বজাৰ পাৰ্টটো নোহোৱা হৈ যাব আৰু তাত যদি আমি ৱাকিং ফুটপাথ ৰাখিব পাৰোঁ, এইখন দলঙত ফুটপাথ নাই, সেইখনত যদি আমি ফুটপাথ ৰাখিব পাৰোঁ তেতিয়া মানুহে গধূলি খোজকাঢ়ি খোজকাঢ়িও নান্দনিক দৃশ্য উপভোগ কৰিব পাৰিব। এতিয়া নোৱাৰোঁ, 29ত যেতিয়া বা 26ত যেতিয়া বিজেপি চৰকাৰ আকৌ উভতি আহিব তেতিয়া এইটো পৰিকল্পনা কৰিম, এইকেইদিন নকৰোঁ। ডিচেম্বৰ 31 ডিসেম্বৰত কমপ্লিট হৈ যাব, মোদী ডাঙৰীয়া আহিব আমাক উপহাৰ দিব আৰু বাকী 85% কাম কমপ্লিট হৈ গৈছে। নিশ্চয়কৈ আচলতে মহানগৰবাসীৰ বাবে যিহেতু যোৱাকালি দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে যি এলিভেটেড কৰিডৰ মুকলি কৰি দিয়া হৈছে আৰু সেই এলিভেটেড কৰিডৰ মুকলি কৰি দিয়াৰ পাছত আজি পুৱাৰে পৰা দেখা পোৱা গৈছে ভৰলুৰ সেই যানজঁট, পূৰ্বৰ সেই যানজঁট আচলতে দেখা পোৱা নাই আৰু সেই এলিভেটেড কৰিডৰ দি যিসকল লোক জালুকবাৰী দিশৰ পৰা আহিছে তেওঁলোকে পোনে পোনে আচলতে এই পথেৰে গৈ তেওঁলোকে মাছখোৱাত লাগিব আৰু মাছখোৱাৰ পৰা আচলতে মূল পথেৰে গৈ তেখেতলোক চহৰত সোমাব। আৰু দেখা পোৱা গৈছে যে এই এলিভেটেড কৰিডৰ নিৰ্মাণ কৰাৰ মূল কাৰণটো হৈছিল যে ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ, সেই নৈসৰ্গিক পৰিৱেশ যাতে এইফালে অহা যিসকল লোক বা পৰ্যটক যিসকল আহে সেইসকলে যাতে সেই নৈসৰ্গিক পৰিৱেশ এই স্থানৰ পৰা আচলতে দেখা পোৱা যায়। আৰু দেখা পোৱা গৈছে যে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী যিখন দলং, সেই দলং নিৰ্মাণ কৰি থকা হৈছে, সেই দলংখনেও আচলতে সেই এলিভেটেড কৰিডৰ এটা অংশত চুব আৰু আনটো অংশ যিটো অংশৰে আচলতে উত্তৰ গুৱাহাটীলৈ যাব বিচৰা লোকসকলে জালুকবাৰীৰ পৰা আহি এই ব্ৰিজখনেৰে তেওঁলোক যাব পাৰিব আৰু যিসকল লোক আচলতে উত্তৰ গুৱাহাটীৰ পৰা মূল চহৰলৈ আহে বা অন্য দিশত যাব খোজে চহৰক সেই ব্ৰিজখনেৰে আহি এই এলিভেটেড কৰিডৰত লগ খাব আৰু লগ হোৱাৰ পাছত তেওঁলোক মূল পথেৰে গৈ তেওঁলোকৰ নিৰ্দিষ্ট গন্তব্যস্থানলৈ যাব দেখা পোৱা গৈছে। আৰু সেইধৰণে যিসকল লোক আচলতে আজি পুৱাৰ ভাগত যিহেতু ইয়াত এইসকল লোকে আচলতে খোজকাঢ়িছে বা তেওঁলোকে যি যান বাহন আছে সেই যান বাহনলৈ তেখেতসকলে এইফালে আহিছে, যিহেতু যোৱাকালি সন্ধিয়াৰ ভাগত মুখ্যমন্ত্ৰীগৰাকীয়ে মুকলি কৰি দিছে আৰু মুকলি কৰি দিয়াৰ পাছত সকলো ৰাইজে আচলতে যথেষ্ট ইয়াত আনন্দ পাইছে, কিয়নো যিকোনো লোক জালুকবাৰীৰ ফালৰ পৰা আহিলেই হওক বা মাছখোৱাৰ ফালৰ পৰা আহিলে হওক ভৰলুত যি ধৰণৰ এটা অভাৱনীয় যানজঁটৰ সন্মুখীন হয় সেই অভাৱনীয় যানজঁটটো আচলতে ৰোধ কৰাৰ বাবে এই এলিভেটেড কৰিডৰ যিহেতু নিৰ্মাণ কৰা হৈছে গতিকে সকলোৱে আশা কৰিছে যে সেই যানজঁটত যাতে আৰু পৰিব লগা নহয় আৰু সেই ভৰলুৰ সেই যি তীব্ৰ যানজঁট সেই যানজঁটৰ পৰা যাতে ৰোধ হয় আৰু যিসকল লোকে যিকোনো কামত আচলতে জালুকবাৰী দিশলৈ যেতিয়া আহিলে যথেষ্ট সময় আচলতে সেই ভৰলু পইণ্টত ৰ'ব লগা হয়। এতিয়াৰে পৰা সকলোৱে আশা কৰিছে যাতে এই এলিভেটেড কৰিডৰৰ জৰিয়তে ভৰলুৰ সেই যানজঁট ৰোধ হ'ব আৰু দেখা পোৱা গৈছে তাৰ সমান্তৰালভাৱে মহানগৰবাসীয়ে ব্ৰহ্মপুত্ৰৰ সেই যি নৈসৰ্গিক পৰিৱেশ উপভোগ কৰি আচলতে এই পথেৰে যাতায়াত কৰিব পাৰিব। গতিকে এই ক্ষেত্ৰত দেখা পোৱা গৈছে সকলোৰে বাবে সুবিধা হৈ গৈ মুখ্যমন্ত্ৰীক এই ধৰণৰ এটা প্ৰকল্প যোৱাকালি দিনটোত মুকলি কৰি দিছে। আৰু খবৰ এইদৰে অব্যাহত ৰাখিম, সময় বাণিজ্যিক বিৰতি।